বজা বাজিব তানু থকা সোয়ালিবু বাইদো বহিব পাওনে হা বহিব পাওনে ও বহা বহুত থ্যাংক ইউ দেই নাসিব হে নাসিব হা জানো যদি কিবা কিবি আ সোনাই দে রাহা কি নাই হা বাচ্চা ঠিক হে না তুমি নিক বে আপালে না হবো হেবলি কিন্তু কুসুম কলে চলবে আপালে না হবো হা নেই ও বিউটি গানা গায় রই হে বুঝি নাপাবি যাচোন সি অসুবিধা পাইছে নহয় অ অসুবিধা পাইছে এই ঘৰ কত ক এই ইয়াতে কি হৈছে মোহন কান পোৱা ঘোলা খুনি বনাই দিছো চা হাঁহি মাজতে কথা এটা কওঁ কোৱা বন্দুক টেপা দিয়কচোন কিয় মোৰ চিকুটি গাটো টেলিঙত লাগে চা কোনে শিকাইছে এইবিলাক বাইগুণ্ডুস্তিয়ে কৈছে বিউটিয়ে ঠিক আছে দিম বাৰু তুমি বিউটিক মাতিছো বুলি কোৱা বন্দুকটো দিয়ক বন্দুক দি মাতিলে ভয় খাব চা আগতে বিউটিক মাতিছো বুলি কোৱাচোন ঠিক আছে মই এতিয়াই লৈ আহিছো তুমি নালাগে বিউটিক অকলে পঠিয়াই দিয়া মই বাহিৰতে বাছ চাওঁ নাই নাই আগৰ নিচিনাকে শব্দটো নাই ভালকে বাজেচোন কাণ তাল মাৰি গৈছে মোৰ একেবাৰে বেয়া হল নেকি ঠিকে পাইছো তো মই চাওঁ চাওঁ বাজিছে দেখোন ঠিকে তোমাক চাই মাতিছে হয় নেকি দৰাজন এইটো আহিছোগে ৰ'ব এই এই দৰাক পানী আনিব দে নগিনী বাইদেউ চাহ পানী আনিবলৈ দিছে ছাৰ মাতিছিলে মোহনক এইবিলাক কি কৈছা মোহনক কি ক'লো মোৰ ৰিভলভাৰটোৰে ছিকিউৰিটি গাৰ্ডৰ ট্ৰেইনিং কৰে নহয় ছাৰ মেইন জমনিটো শুনক তাৰ কথা নিমানে মই জমনি কৰিবলৈ ইয়াত ৰাখিছো ষ্টুপিড সৰি ছাৰ কালি যে ফাইল এটা দিছিলো ক'ত থলা ছাৰ কোনটো ফাইল অ অ ছাৰ এইটো ইয়াতে থৈছিলো আমাৰ মায়ে কয় ডেকা ল'ৰাই বোলে বেছিকৈ খং কৰি থাকিব নাপায় কি হ'ল ছাৰ একো নাই মোক কাণ ফাটি যাবগে ছাৰ এই ৰবা এতিয়া কেনেকুৱা লাগিছে নিজে যে মানুহৰ কাণ ফালত এতিয়া এয়া শব্দ তোৰ যেনেকে কাণৰ পৰ্দা ফাটিছে তেনেকে তহঁতৰ বাইকৰ শব্দত বেলেগ মানুহৰ কাণৰ পৰ্দা ফাটে কিমানৰ চিলাম আমি তহঁতৰ বাইকৰ চাউণ্ডত কিমান মানুহৰ অশান্তি হয় তহঁতে জাননে চাউণ্ড পলিউচন কৰাটো এটা ক্ৰাইম ইয়াৰ কাৰণে কি শাস্তি হ'ব পাৰে তই জান ছাৰ মা দেউতা আৰু ভগৱানৰ শপত খাই কৈছো আজিৰ পৰা তেনেকুৱা কাম নকৰো যদি কৰো নহয় জেলত ভৰাই দিব ইমান চিঞৰি চিঞৰি কিয় কৈছো ছাৰ ইহঁতক শাস্তি দিয়া মুড এটা উঠি আহেহে ইহঁতে বুজিয়ে পাই যায় ঐ সঁচাকৈ এইবিলাক নকৰোতো নকৰো ছাৰ খাটনিয়াৰ ইয়াক লগত লৈ গৈ বাইকৰ চাইলেঞ্চাৰডাল ঠিক কৰি আনক হ'ব এই এইখিনি থৈ দিবি বল হ'ব বা কম অশান্তি কৰে নেকি ইহঁতে আচ্ছা মোৰ কথাটো কৈ লৈছো পইচা বন্দুকটো দিয়কচোন কি বন্দুকৰ অংক তুমিও বৰ অংক অংক কৰি থাকাহে তৰা এইখন কিবা মোৰ স্কুল হেনে লগা হৈছে স্কুল এইটো স্কুলতো ল'ৰা ছোৱালীক চিধা কৰে আমি ইয়াত অপৰাধীক চিধা কৰো হয়নে নহয় মোহন অ আৰু স্কুলত মই ভাত বনাই লোৱাটো খকুৱা ভাতৰ লগত মাতি দিলে সেইকাৰণে খাব নালাগিছে কিমান ভাত খাইছো একো জোখ নাপাইছো কি হ'ল উগাৰি আছো যে ভাতৰ লগত মাটি দালি খাই দিলো চাহ মাটি দালিৰ লগততো ভেন্দি আৰু খাব নালাগে কিয় চাহ মুখৰ ভিতৰত ভেন্দিৰ ব্ৰেক ফেইল হৈ যায়
পিছে তো শুবলৈ ললিয়ে যে ভাত খাই পেলাই আজৰি হৈ লৈছো। কেইটা বাজিছে? চাৰে সাতটা বাজিছেহে। ও মাই ড, চাৰে সাতটা বাজি গল। চাৰে সাতটা বাজিছেহে। মাটি দালি হজম হোৱা নাই, আকৌ স্ক্ৰিপ্টটো খাও। কেনেকুৱা বেষ্ট গ্ৰুপ নে? বঢ়িয়া লাগিছে। পানী লোৱা।